গ'লো জুবিন বিবাৰ এই জুবিন দা কনচেপ্টটো এটা যোনটো ধাৰা মানে মানুহৰ ধাৰণা এটা জুবিন দা একদম খাচাং খাচ মানুহৰ আগত হয় ষ্ট্ৰেইট ফৰৱাৰ্ড হয় আপুনি নিজে জুবিন দা কেনেকৈ চায় আপোনাৰ কাৰণে জুবিন দা ব্যাখ্যাটো কি জুবিন দাটো এতিয়া তহঁতৰ বয়সৰ ল'ৰা ছোৱালীবিলাকে জুবিন দা কয় এতিয়া আকৌ সৰু ফইল এটা ষ্টাৰ্ট হৈছে নতুন তাহাঁতক কিছুমানে নাম কাঢ়ি মাতে সেইটো ভাল পাওঁ মই সৰুকেইটাই নাম কাঢ়ি মাতিলে একদম পোৱালি ডাইৰেক্ট জুবিন মাতে চ' আই ফিল গুড আৰু কিছুমানে মামা মাতে মামা সেইটো ভাল লাগে জুবিন মামা অ'কে জুবিন দা কনচেপ্টটো মানে কি মই মানে অকণমান মোৰ ৰেবেলটো মানুহটো চ' সেইটো কাৰণে চাগে চবৰ মাজত গ্ৰ' হৈ গ'ল কথাটো যে ই দাদাই খাতি নকৰে ঘেন্টাকাও খাতি নকৰোঁ বুলি কওঁ যি টি কৈ দিওঁ ষ্টেজত যাক তাক গালি পাৰি দিওঁ চ' সেইটো আচলতে শ্ল'লি গ্ৰ' হৈছে ইমান ফটককৈ হোৱা নাই সেইটো গ্ৰ' হ'বলৈ 15 বছৰমান লাগিছে 2000 মানৰ পৰা আহিছে আৰু বস্তুটো কিয় হৈছে ধাৰাটো নাই অলপ টাইম লাগে কাৰণ মোক মানুহে হেৰি কৰিব পাৰিব লাগিবতো ল'ৰা ছোৱালীবিলাকে যে ই কেৰেক্টাৰ ষ্টাডি এটা লাগে মানে পটককৈ এইটোতো আৰু 100 মিটাৰ ৰেচ নহয় যে মই জিকিলোঁ হৈ গ'লোঁ চ' শ্ল'লি কাম কৰি গৈ আছোঁ প্ৰত্যেক বছৰ কাম কৰিছোঁ চিনেমা কাম কৰিছোঁ মিউজিক কৰিছোঁ গান গাইছোঁ চ' লাহে লাহে দাদা হৈ থাকিলোঁ আৰু চবৰে মোক লগৰজনে সুধিলে সি মানে পিংক ফ্লয়ড বহুত শুনে তাৰপিছত ক'লে আপুনি কোনোবা এটা হয়তো ইণ্টাৰভিউত কৈছিলোঁ যে আপুনি পিংক ফ্লয়ড শুনিছিলোঁ এটা সময়ত এতিয়া সি মোক ৰিচেণ্টলি শুনালে মোৰ এডিকশ্যন টাইপে হৈ গ'ল গানকেইটা কিছুমান গান ইজ লাইক ট্ৰিপি মিউজিক আৰু চাইকেলিক ৰক কৰেতো আৰু লিৰিক্সবিলাক বেলেগ ধৰণৰ মিউজিকৰ গোটেই ফৰ্মেশ্যন বেলেগ গোটেই চ' কলেজত থাকোঁতেতো বহুত বেছি শুনিছিলোঁ এতিয়া মই গান শুনিবলৈ খুব কম টাইম পাওঁ তথাপি গাড়ীত লং জাৰ্ণিত গ'লে মোৰ মানে ফেভৰেট লিষ্টত পিংক ফ্লয়ড থাকে আৰু পিংক ফ্লয়ড থাকে ষ্টিং ইজ মাই মোৰ গডফাদাৰ বুলি কওঁ বহুত ফ'ল' কৰিছোঁ আৰু ষ্টিঙৰ পৰা বহুত বস্তু মই লৈছোঁ মোৰ গানত গান চুৰি কৰা নাই গান চুৰি নকৰোঁ মই কিন্তু মিউজিকৰ কিছুমান বস্তু পেটাৰ্ণছ ৰিদমছ সেইবিলাক বস্তু ল'ব পাৰি সেইবিলাক শিকিবলগীয়া বস্তু চ' ষ্টিং ইজ অলৱেজ মাই ফেভৰেট ষ্টিং ইজ 72 নাও সেইদিনা মই বম্বেত আহিছিলে ষ্টিং এই আমাৰ ফেষ্টিভেল আছিলে যে চ' মই অকল এদিনৰ কাৰণে গৈছোঁ বম্বে ষ্টিং চাইছোঁ নেক্সট ডে ঘূৰি আহিছোঁ এতিয়াও কি 72 ইয়াৰ্ছ একদম হাত কটা